নমস্কাৰ, মোৰ ইউটিউব চেনেলটোলৈ সকলোকে পুনৰবাৰ স্বাগতম। আশা কৰোঁ আপোনালোক ভালেই চাগে, মোৰ বাৰু ভালেই। আজি এটা নতুন ৰেচিপি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। মই আজি বনাম কুনাফা। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু কেনেকৈ বনাওঁ চাই যাব সম্পূৰ্ণ, আৰু তেতিয়াহে বুজি পাব। তো মই ইয়াত ল'লোঁ এক পেকেট চিঞৈ, যোনটো ফ্ৰাই চিঞৈ থাকে ন, সেইটো মই এক পেকেট লৈ লৈছোঁ আৰু সেইখিনি মই ভালকৈ গুড়ি কৰি ল'ম। এয়া চাই থাকিব আপোনালোকে, এয়া ভালকৈ হাতেদি গুড়ি কৰি লৈছোঁ। এতিয়া মই লৈ লৈছোঁ এখন কেৰাহী, তাত মই দি দিছোঁ 3-4 চামুচ খাটি ঘিউ আৰু তাৰপাছত মই তাত দি দিম চিঞৈখিনি, যোনখিনি মই গুড়ি কৰি লৈছিলোঁ সেইখিনি দি ভালকৈ ভাজি থাকিম। চিঞৈখিনি যেতিয়া মই তেলত ফ্ৰাই কৰিছোঁ, গেছটো একেবাৰে ল' ফ্লেমত ৰাখিছোঁ আৰু নহ'লে কি হ'ব, জ্বলি যাব আৰু অকণমান টাইম লাগে ৰঙচুৱা হওঁতে, আৰু যেতিয়ালৈকে ৰঙচুৱা নহয় তেতিয়ালৈকে ফ্ৰাই কৰি থাকিব লাগিব। এতিয়া মই ইয়াত দিম 1 বাটি চেনি, যোনখিনি মই মিক্সিত মাৰি লৈছোঁ, আৰু লগতে দি দিছোঁ পাউডাৰ গাখীৰ, আৰু দুইখিনি মিক্স কৰি ল'ম ভালকৈ। এয়া দেখিছে নহয়, দুইখিনি দিয়া হৈ গৈছে। তাৰপাছত মই ভালকৈ মিক্স কৰি পূৰা লৰাই থাকিম, নহ'লে গোটা গোটা হৈ থাকিব, অলপ টাইম লাগে এইখিনি অলপ ফ্ৰাই কৰোঁতে। আপোনালোকে চাই যাব শেষৰলৈকে, তেতিয়া বুজি পাব মই কি বনাইছোঁ, আৰু খাবলৈ বহুতেই টেষ্টি হয় আৰু ইজিও হয় অলপ। আৰু আপোনালোকে এইটো যোনটো মই চিঞৈটো দিছোঁ, ফ্ৰাই চিঞৈটো, সেইটো বদলি আপোনালোকে এটা লাচা চিঞৈ আহে ন, সেইটো আপোনালোকে ইউজ কৰিব পাৰে, সেইটোও বেছি ভাল হয়। এয়া দেখিছে নহয়, মিক্স হৈ আহিছে লাহে লাহে, আৰু চেনিটো মিক্স হৈ যায় কিন্তু যোনটো পাউডাৰ গাখীৰটো থাকে ন, সেইটো অকণ মিক্স হওঁতে টাইম লাগে। এয়া হৈ আহিছে আৰু অলপ অলপ থাকি আছে বাৰু তথাপিও। এয়া দেখিছে নহয়, মোৰ হৈ গৈছে আৰু অলপ বাকী আছে। এইখিনিতে মই গেছটো অফ কৰি দিম আৰু বেছিকৈ নাভাজোঁ। এতিয়া মই লৈ লৈছোঁ বোল এটা, তাত মই লেয়াৰ দিম ফ্ৰাই চিঞৈখিনি, 2-3 চামুচ দি লৈছোঁ তাত। এয়া দেখিছে ন, এটা লেয়াৰ দিয়াৰ পাছত তাৰপৰা মই গিলাচেৰে এনেকৈ হেঁচি দিছোঁ যাতে তলত বহি যায়, ওপৰত উঠি নাথাকে, এনেকৈ ভালকৈ হেঁচি ল'ব লাগে। তাৰপাছত মই ইয়াত দিম ৰাবৰি, যোনটো ৰেচিপি মোৰ ইউটিউবত আছে, আপোনালোকে গৈ চাব পাৰে। 1 লেয়াৰ মই ৰাবৰি দি দিছোঁ। তাৰপাছত মই আকৌ ইয়াৰ ওপৰত মই দিম ফ্ৰাই চিঞৈ 2-3 চামুচ দি ভালকৈ মিক্স কৰি ল'ম। পূৰা গোটেইখিনি মিক্স কৰিব নালাগে, খালি ওপৰত এটা লেয়াৰহে দি দিব লাগে। এনেকৈ দেখিছে নহয়, মই 2-3 চামুচ এনেকৈ দি দিম ওপৰৰ ওপৰে, অকণমান খালি চামুচখন দি এনেকৈ অকণমান হেঁচি দিব লাগে, মিক্স কৰিব নালাগে। এয়া দেখিছে নহয়, হৈ গৈছে 1 লেয়াৰ। তাৰপাছত তাৰ ওপৰত মই আকৌ 1 লেয়াৰ দি দিম ৰাবৰি, যোনখিনি গোটেইখিনি দি দিছোঁ মই, আৰু ভালকৈ মিলাই লৈছোঁ।
তাৰ ওপৰত আকৌ এক লেয়াৰ মই ফ্ৰাই চিঁয়খিনি দি দিম, যিখিনি আছিলে গোটেইখিনি মোৰ ইউজ হৈ গৈছে ইয়াতে। আৰু দি পেলাই মই লাহে লাহে প্ৰেছ কৰিম যাতে বহি যায়। তাৰপাছত মই কাটি থৈছিলোঁ অলপমান ড্ৰাই ফ্ৰুটছ, কাজু আৰু কাঠবাদাম, যোনখিনি মই ওপৰত ডেক'ৰেশ্যন কৰি দিম। এয়া দেখিছে আপোনালোকে। তাৰপাছত মই এইখিনি 2-3 ঘণ্টামান ফ্ৰিজত ৰাখি থ'ম। এয়া 2-3 ঘণ্টা ফ্ৰিজত ৰাখি থোৱাৰ পাছৰ এয়া দেখিছে ন, মই এতিয়া কাট কৰিছোঁ। লেয়াৰটো বহুত ধুনীয়া হয় দেখিবলৈ আৰু খাবলৈ বহুতেই টেষ্টি হৈছিল। আৰু ৰাবৰি যদি ভিডিঅ'টো আপোনালোকে চোৱা নাই তেতিয়াহ'লে গৈ চাব পাৰে। ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ। আজি যদি ৰেচিপিটো ভাল লাগিল তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।